আমি এটা লাগা মই দি চলে রিহাইজিলত যাও আৰু আবেলি এটা প্ৰগ্ৰাম আছে তো কিহৰ প্ৰগ্ৰাম আছে সব কিছু দেখুৱাই আছে তা সৰু নৰ্মেল ভিডিঅ' কৰি আছো দিনটো জিজি কৰো আৰু দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকিব গাইস অলপ আগতে মই খুন্তি বলা উঠলো কি খুন্তি লাগছিল কলো আর মানে কি মোর তাতো মস্ত বয়া রিহাইসেল কলো রিহাইসেল পর আইছো ঠিক আড়াইটা বাজাত আড়াইটা বাজাত আহি কেনে মই ভাতটা দেখো খানে সিধা বাগার দিছো বাগার দিউ থি তার বিষয় ভাত খালু কাপা ধুলু আর এগেন কাপা ধুলু মানে তাতো মস্ত গরম উঠিছিল তো এখানে গাতো ধুলু জজ জজ অলপ উঠি আছে তো চিন হোক আর আদু আদু চাওক দেখিছে মোর কারণে মানে কি রেডি করে আছে আর মোক রেডি করে দিয়ে আছে মোক মানে কি এটা প্রোগ্রাম এটা আছে কইছিলো ইয়ার আগতে এটা নক তাকে যাই কম কিহৰ প্রোগ্রাম কি প্রোগ্রাম তো আগতে যাই লো তারপর গোটেইখানি কথা কই আছো কিহৰ প্রোগ্রাম কি প্রোগ্রাম করু কই আছো আৰু আৰু আদক মই এবার দেউল চাবা নেনো মানে কি নিম মানে কি নিম এবার আৰু এবার মই ভাবছো কি এবার হলি চলি একো নাগম ভাবছো মই হলি চলি নাগাওঁ এইক মই এবার দেউলতে লৈ যাম দেউল চাবাই লৈ যাম গোটেই কেইদিন দেউল চাবা লৈ যাম এক ঘণ্টাৰ কাৰণে হলেও লৈ যাম তো চাওঁ নাকি খুচ না তাৰমানে কথাটো কি হ'ল 2015 চনৰ পৰা হলি গাইছোঁ ফাৰ্ষ্ট ছেকেণ্ড কিবা নহয় কিবা এটা পাইছোঁ কিবা নহয় কিবা এটা পাইছোঁ আপোনালোকে দেখি থাকে মই পোষ্ট দিয়ে থাকোঁ তো যি নহওক যোনে যোনে জানে আৰু তেওঁলোকক কৈছোঁ তো এইবাৰ ভাবছোঁ কি মানে যোৱাবাৰ মই বেছ পাঠিয়ে কৈছিলোঁ লগতে বেষ্ট টিমও হৈছিলোঁ মানে বাদবোৰণে কথা কৈছোঁ আৰু বাকীকেইখনত আঠখন নাকি কম্পিটিশ্যন কৰিছিলোঁ তাৰে সাতখনত আমি ফাৰ্ষ্ট হৈ পাইছিলোঁ আৰু এখনত থাৰ্ড পাইছিলোঁ আৰু বেষ্ট পাঠে কৈছিলোঁ চাৰিখনত তো সেইকাৰণে এইবাৰ ভাবিছোঁ কি এইবাৰ মই নাগং বুলি ভাবিছোঁ আৰু যদি কোনোবাই এইবাৰ মাতে সেইটো বেলেগ কথা কিন্তু মই কৈয়ে থৈছোঁ তাহাকো কৈছোঁ চব আমাৰ গোটেই ল'ৰাকেইটাক কৈছোঁ এইবাৰ মই নাগং আৰু কিছুমান ল'ৰা ভাগ ভাগ হৈ গৈছে কিছুমানে বেলেগৰ লগত গাইছে কিছুমানে বেলেগৰ লগত গাইছে তো হয় সেইটো হয় টীম টীম বোলা বস্তু কি জানে না ভাঙি যাওঁতো যায়েই যদি মিল নাথাকে ভাঙি যায় কিন্তু মোৰ লগত যিকেইজন আছিলে গোটেইকেইজন একদম ফেণ্টাষ্টিক বুলি ক'লোঁ তো যি নহওক ভাল লাগে তাহাৰ লগত একদম 2015 চনৰ পৰা আজিৰ তাৰিখ আজি নহয় 24 না 23 15ৰ পৰা 23ক লৈকে যিখিনি ইয়াদে আছে না একদম ধামাকা ইয়াদে আছে পথাৰত আমি কি কি কৰা নাই হলি চলি গাই সেই পথাৰত কি কৰা নাই তো সেইখিনি কথা নকওঁ আমি কেতিয়াবা কম পিছত কম এতিয়া নকওঁ পিছত কম তো যি নহওক এতিয়া ফটাফট মই ৰেডি হওঁ ভৰি দিছা ন চব তো ভৰি দিছে চব আৰু এই ইমাহা কি খাই থাকা হা কি খাই থাকা এইবিলাক বগৰী গুড়া খাই আৰু বম জ্বালা হপৰা খাইছে খাই উঠি আটা লগাই দি থাকে যা ড্ৰেইনত অলপ জিভা খান কেচটা দিয়ে নি যা ড্ৰেইনৰ পানীত যা যা কিমান খায় ন এইবিলাক মই মানে দেখি মানে দেখিয়ে মোৰ কিবা হেন লাগছে তিথানৰ পৰা খাইয়ে আছে ভাত খাবৰ আগতেও খাইছে আৰু ইথানেও খাইছে এই হ'ব কাই কৰি দিছিল নিমা খা বাপা ঐ খাই কৰি মই মোক লগে মৰমতে দিব থৈছে মই জ্বালা নিমখ আনি খাই আছো তো এতিয়া এই খাওক মই যাওঁ তাকে প্ৰগ্ৰেমত
এতিয়া এখন ফুলাম গামোচাৰে ইয়াত আদৰণি জনাব শংকৰদেৱ কলাক্ষেত্ৰ বৰপেটাৰ তৰফৰ পৰা সম্পাদক জয়ৰাজ দাসে আৰু আকাশবাণী গুৱাহাটী মই এতিয়া একদম পিছফালে একলা একলা এনেকৈ বহি আছো আৰু অনুষ্ঠানখিনি চাই আছো এতিয়া চলি আছে লোকগীতৰ অনুষ্ঠান অনুষ্ঠানখিনি কিন্তু চাই একদম মজা লাগিছে বিৰাট ভাল লাগিছে আৰু এনেকৈ একলা একলা বহি মানে শুনি বিৰাট ভাল লাগে তো এতিয়া শুনো ইয়াৰ পিছত আমাৰ নাও খেলৰ অনুষ্ঠানটো হ'ব দেখিছে নাওখন পুৰা ৰেডি এতিয়া ষ্টেজৰ ভিতৰত লৈ যাম অলপ পিছতে লৈ যাম আমি গোটেই কটাই মিলি ভাল লাগে ভাল লগত থাকি ভাল লাগে চব ৰেডি এইটো হ'ল একদম শেষৰ অনুষ্ঠান আৰু আমাৰ অনুষ্ঠানটোৰ পৰা শেষ হ'ল আমাৰ অনুষ্ঠানটো আছিল নাও খেলৰ গীতটো আছিল তো অনুষ্ঠানটো কৰিলোঁ আৰু এতিয়া হোলী গীতটো অলপমান শুনো তাৰপিছত শেষ হোৱাৰ লগে লগে মই ঘৰত যাওঁ ভিডিঅ'বিলাক আপলোড দিব আছে না তো চাওঁ ক'ত যাই আছোঁ দেখুৱাই আছোঁ আইতা আছে এইফালে আমাৰ আহোম গোটেই মাখাই এনেকৈ আমি গাই আছিলোঁ বঢ়িয়া আৰু মনে মনে ভিডিঅ'টো কৰি আছিলোঁ নহ'লে নাগল আখৈ ভাল লাগছে আহাৰ সাথে মানে মই আহি ভিডিঅ'বিলাক আপলোড দিওঁ আপলোড দি আছোঁ ভিডিঅ' কৰি আছোঁ এইটো টিকলিটো তো এই আৰু তো আজি ভিডিঅ'টো এইখিনি আছিল যদি ভাল লাগিছে অলপমান ছাপোৰ্ট কৰি দিব বাই বাই গুড নাইট আৰু হেপি হোলি দেউল আহি আছে আহিব বৰপেটাত চাবাক লৈ আহিবই দেউল ভিডিঅ' কৰি থাকিম চাই থাকিব আৰু যদি আহা নাই বৰপেটাত এবাৰ আহি চাব আমাৰ দেউলটো কেনেকুৱা হয়